অসম আন্দোলনৰ সতীৰ্থ মঞ্চই আজি জামুগুৰিহাটত আয়োজন কৰে এখন সংবাদমেল। জামুগুৰিহাটৰ পৰিদৰ্শন বঙলাত অনুষ্ঠিত উক্ত সংবাদমেলত আদিত্যম শইকীয়া নামৰ যুৱকে অসম আন্দোলনৰ সময়ত জামুগুৰিহাটৰ লালেটাপুত 1983 চনৰ 20 মাৰ্চৰ দিনা হোৱা দুৰ্ঘটনাটোক লালেটাপু 1983 নামৰ ছবিখনৰ জৰিয়তে বিকৃত ৰূপত উপস্থাপন কৰিব বিচাৰিছে বুলি আক্ষেপ প্ৰকাশ কৰে। জামুগুৰি বাৰেচহৰীয়া ভাওনা কমিটি, জামুগুৰি ছাত্ৰ সন্থা, শোণিতপুৰ জিলা ছাত্ৰ সন্থাকে আদি কৰি কেইবাটাও সংগঠন উপস্থিত থকা উক্ত সংবাদমেলত লালেটাপুৰ উক্ত ঘটনাত জড়িত থকা কেইবাজনো আন্দোলনকাৰীয়ে সেই সময়ৰ ঘটনাক লৈ আৱেগিক হৈ পৰে। ছবিখনত ধৰ্ষণ বা কিছুমান বিকৃত ঘটনা একমাত্ৰ ব্যৱসায়িক লাভালাভৰ বাবে উপস্থাপন কৰা হৈছে বুলি কৈ ছবিখন প্ৰকাশ হলে জামুগুৰিহাটবাসীৰ প্ৰতি অসমবাসীৰ ধাৰণা সলনি হৈ যাব বুলিও উল্লেখ কৰে। অসম আন্দোলনক বিকৃত ৰূপত দাঙি ধৰি এজন মাত্ৰ যুৱকে সম্পূৰ্ণ ব্যৱসায়িক লাভালাভৰ বাবে এখন ছবি নিৰ্মাণ কৰাটোক কোনো কাৰণতে গ্ৰহণযোগ্য নহয় বুলি কৈ যুৱকজনক উক্ত চিনেমাখন বন্ধ কৰাৰ দাবী জনায়। প্ৰয়োজনত আইনৰ আশ্ৰয় লোৱা হ'ব বুলিও কৈ ছবিখনৰ পৰিচালকগৰাকীক জামুগুৰিহাটৰ সন্মানক বিকৃতি নকৰিবলৈ সকীয়াই দিয়ে। ভৱিষ্যত প্ৰজন্মই উক্ত ছবিখন চালে আন্দোলনকাৰীসকলৰ প্ৰতি সন্মানৰ পৰিৱৰ্তে ঘৃণাৰ ভাৱহে আহিব বুলি কৈ জামুগুৰিহাটৰ সপ্ত শ্বহীদক আদিত্যমে অপমান কৰাৰ সাহস ক'ত পালি বুলিও প্ৰশ্ন তোলে। ব্যুৰ' ৰিপৰ্ট, উদ্ভাস নিউজ। এই চিনেমাখনত এনেকুৱাকৈ সজাই দিয়া হৈছে যে আমাৰ এই মানুহবিলাক দুৰ্বৃত্ত আছিলে, একোজন দুৰ্বৃত্ত আছিল, তেওঁলোকে গৈ মানুহক কোনোবাক ধৰ্ষণ কৰিছিলে, কাৰোবাক হত্যা কৰিছিলে, এনেকুৱা ধৰণৰ কিছুমান কাণ্ড কৰিছিল। গতিকে এই ঘটনাবিলাক যদি সঁচাকৈ চিনেমাখনত বা ওলাই আমি ট্ৰেইলাৰটো চাই পেলাই গম পাইছোঁ, বা অলপ ইয়াত শ্বুটিং থলীত য'ত শ্বুটিং আমাৰ আশে পাশে চলিছিলে ক'ৰবাত হেনো, তাৰ মানুহো আমাক কৈছে সেই সময়তে অলপ কিবাকিবি যোনখন কাৰণে এনেকৈ কথা ওলাইছিলে। গতিকে আজি আমি ট্ৰেইলাৰটো চাই কথাখিনি স্পষ্ট হৈছোঁ যে ছবিখন অসমৰ জাতীয় চেতনাত থকা প্ৰত্যেকজন অসমীয়াৰ কাৰণে এটা মাৰাত্মকভাৱে এটা বিষাক্ত বস্তু হৈ উঠিব। গতিকে এই কথাখিনি আমি আজি এই সংবাদমেলৰ জৰিয়তে অসম আন্দোলনৰ সতীৰ্থ মঞ্চই আমি স্পষ্ট ভাষাৰে তেওঁক গৰিহণা দিয়াই নহয়, তেওঁক সকীয়াই দিছোঁ যে তেওঁ এনেধৰণৰ মানসিকতা ত্যাগ কৰক। বাণিজ্যিক লাভালাভৰ কাৰণে চিনেমা এখন কৰিবৰ কাৰণে কেৱল কাহিনীৰ নামত এনেকুৱা কাহিনী বনাই তেওঁ চিনেমা কৰিব নালাগে। আৰু যদি কৰে এই চিনেমাখনৰ এইখিনি কথাই যদি সঁচাকৈ হয় তেতিয়াহ'লে আমি আদালতৰ আশ্ৰয় লওঁ, আমি আদালতত যাম, আইনৰ আশ্ৰয় লওঁ, চিনেমাখন বন্ধ হ'ব লাগিব। এয়া আমাৰ দাবী নহয়, আজি আমাৰ কথা নহয়, তেওঁ সমগ্ৰ জামুগুৰি অঞ্চলৰ ৰাইজৰ কথা। আৰু তেওঁ নামটো সলালেই নহ'ব, লালে তাপু 83ৰ পৰা ৰঙা তাপু 82 কৰিলেই নহ'ব। ছবিৰ সংলাপ আছে, আমি জানো সংলাপ তাৰ কাহিনী যিহেতু তালৈ যাব, গতিকে কাহিনী সম্পূৰ্ণ বদলি কৰক। আৰু অন্যথা এখন ছবি সম্পূৰ্ণৰূপে বৰ্জন কৰিবৰ কাৰণে আমি অসমৰ জনতালৈ আহ্বান জনামেই। আৰু আমাৰ দৃঢ় বিশ্বাস যে অসমৰ প্ৰতিজন সংগ্ৰামী জনতাই, জাতিক ভাল পোৱা, জাতীয় চেতনাত উদ্বুদ্ধ প্ৰতিজনেই এই কথাত সঁহাৰি জনাব আৰু এইখন ছবিক তীব্ৰভাৱে গৰিহণা দিয়াৰ লগতে বন্ধ কৰিবৰ বাবে আজি সকলো মানুহেই মাৰ বান্ধি। কিন্তু আন্দোলনকাৰীসকলে, আমাৰ যিসকল আন্দোলনকাৰী আছে সেইসকলে কিন্তু এনে মানসিকতাৰে কাম কৰা নাই, গতিকে ছবি এখনৰ জৰিয়তে তেওঁ এইবিলাক দেখুৱাবলৈ গৈ পেলাই আমাক অপমান কৰিছে, আমাৰ জাতিক অপমান কৰিছে, বৃহৎ অসমীয়া জাতিক অপমান কৰিছে। গতিকে তেওঁক আমি আজিৰ সংবাদমেলৰ পৰা কঠোৰতম সুকেৰি দিছোঁ, গতিকে তেওঁ বন্ধ কৰক। নহ'লে আইনৰ আশ্ৰয় লওঁ, এইখিনি কথা।